নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই ৱালচিয়াম 500 টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই ৱালচিয়াম 500 টেবলেটটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান আৰু কোনটো কোম্পানীয়ে মেনুফেকচাৰ কৰিছে, এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি অসুবিধা হ'ব পাৰে আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, ৱালচিয়াম 500 টেবলেটটো মেনুফেকচাৰ কৰিছে ৱালেছ ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড। ইয়াত থকা মূল কণ্টেইনসমূহ হ'ল ইয়াতে কেলছিয়াম এণ্ড ভিটামিন D3 আছে, ইয়াতে কেলছিয়াম কাৰ্বনেট আছে 500 mg আৰু ভিটামিন D3 আছে 250 mg। বন্ধুসকল, ইয়াতে মুঠ 15টা টেবলেট আছে। 15টা টেবলেটৰ মূল্য হ'ল 80 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, ৱালচিয়াম 500 টেবলেটটো যিসকল লোকৰ শৰীৰত কেলছিয়ামৰ পৰিমাণ কমি গৈছে, ভিটামিন D3 পৰিমাণ কমি গৈছে, সেইসকলৰ বাবে এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যদি কোনো ব্যক্তিৰ শৰীৰত অতিকৈ বিষায়, জইণ্টৰ বিষ সমস্যা দেখা দিয়ে, হীৰাৰ সমস্যা হয়, হীৰা ফুলি যায়, এনেকুৱা কণ্ডিশ্যনত এই ৱালচিয়াম টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যদি কোনো ব্যক্তিৰ হাড় কমজোৰি হয়, হাড় ঠুনুকা হৈ পৰে বা হাড় ফাটি যায়, এনেকুৱা কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰিলে নিশ্চয় আৰাম পাব। বন্ধুসকল, শৰীৰত কেলছিয়ামৰ অভাৱত হোৱা বিষ, হীৰাৰ সমস্যা, দাঁতৰ সমস্যা আদি এনেকুৱা কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰিলে 100% কাম কৰিব। বন্ধুসকল, যদি কোনো ব্যক্তিৰ কেলছিয়ামৰ অভাৱত কঁকালৰ বিষ হয়, শোল্ডাৰ জইণ্টৰ বিষ হয়, এনেকুৱা ক্ষেত্ৰতো এই ৱালচিয়াম টেবলেটটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে এই টেবলেটটো কেতিয়াও ব্যৱহাৰ নকৰিব। বন্ধুসকল, এই ৱালচিয়াম টেবলেটটো খোৱাৰ পিছত আপোনালোকে এডাল ব্যক্তিয়ে দিনত 2 বাৰ ঠাণ্ডা পানীৰ সৈতে খাই দিব। আপোনালোকে এই টেবলেটটো 12 বছৰ ওপৰৰ ল'ৰা ছোৱালীৰ কাৰণে ব্যৱহাৰ কৰাব। 12 বছৰৰ তলৰ ল'ৰা ছোৱালীৰ কাৰণে এই টেবলেটটো নহয়। আৰু এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ গেছ হোৱা, মূৰ ঘূৰোৱা, মূৰৰ বিষ, এলাৰ্জিক ৰিয়েকশ্যন আদি এনেকুৱা ধৰণৰ সমস্যাই দেখা দিব পাৰে। বন্ধুসকল, এইবোৰ হ'ল সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ ওপৰত যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে, তেন্তে আপোনালোকে এই ৱালচিয়াম 500 টেবলেটটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই ৱালচিয়াম 500 টেবলেটটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।